নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ পুনৰ মোৰ চেনেলটোলৈ। আপোনালোকক আজি আকৌ এটা নতুন ইনফৰ্মেশ্যন দিবলৈ আহিছোঁ, যিটোৰ ওপৰত সকলোৰে ডাউট হৈ আছে, সকলোৱে মোক সুধি আছে, ঘৰৰ ওচৰৰ মানুহবিলাকেও সুধিছে। তো আপোনালোকৰ মেইন টপিকটো আহিছে আধাৰ পান লিংক কৰাৰ ক্ষেত্ৰত। তো আধাৰ আৰু পান কাৰ্ড লিংক কৰা আপোনাৰ লাষ্ট ডেট কোৱা হৈছে 30 June 2023। তো তাৰপাছত যদি আপুনি নিজৰ পান কাৰ্ডখন আপুনি ক'ৰবাত দিয়ে, তেতিয়াহ'লে সেই পান কাৰ্ডখন কাম নিদিয়ে বুলি কোৱা হৈছে যে আপোনাৰ নিষ্ক্ৰিয় হৈ যাব। তো সকলোতে কথাটো চৰ্চা হৈ আছে, 30 June আগতে যদি আপুনি পান কাৰ্ড আধাৰ কাৰ্ডৰ লগত লিংক নকৰে তেতিয়াহ'লে আপোনাৰ পান কাৰ্ডখন বেকাৰ হৈ যাব। আৰু ইয়াৰ বাবে আপোনালোকৰ এতিয়া ফ্ৰী হৈ আছে আপোনালোকৰ পান আধাৰ লিংকৰ যিটো 1000 টকা এটা লোৱা হৈছিল, সেই পইচাটো আপোনালোকৰ লোৱা হোৱা নাই বুলি কোৱা হৈছে। তো কথাটো কিমানখিনি সঁচা আৰু আপোনালোকৰ পান কাৰ্ড আধাৰ কাৰ্ড লিংক কৰা সঁচাকৈ বাধ্যতামূলক নেকি, তো নকৰিলে নিষ্ক্ৰিয় হৈ যাব নেকি, সকলোবিলাক প্ৰশ্ন উত্তৰ আপোনালোকক আজি মই দিম। যদি আপোনালোকে মোৰ চেনেলটোত নতুনকৈ আহিছে তেনেহ'লে এনেকুৱা ধৰণৰ আপডেটবোৰ পাবলৈ ছাবস্ক্ৰাইব কৰি ল'ব। তো আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। চাওক, আমি গুগলত গৈ চাৰ্চ কৰিম ই ফিলিং, ই ফিলিং বুলি চাৰ্চ কৰিব, যিটো আপোনাৰ প্ৰথম ৱেবছাইট ইনকম টেক্স ডিপাৰ্টমেণ্টৰ, তাত ক্লিক কৰিব। ইয়াত চাওক আপোনাৰ কুইক লিংকছ আছে, তো ইয়াত বহুতো অপশ্যন আছে। আপোনালোকে আধাৰৰ লগত লিংক হৈছে নাই, লিংক আধাৰ ষ্টেটাছ চাব পাৰে। আধাৰ আৰু পান কাৰ্ড মাৰি কিনে চাওক লিংক আধাৰ ষ্টেটাছত গৈ আপোনালোকৰ পান কাৰ্ড আৰু আধাৰ কাৰ্ড লিংক আছে নাই সেইটো প্ৰথমতে আপোনালোকে চেক কৰি ল'ব এবাৰ। ইয়াত আপোনালোকে নিজৰ পান নাম্বাৰ মাৰিব, পান নাম্বাৰ মাৰি কিনে আপোনালোকে চেক কৰি ল'ব পাৰিব। তাৰপাছত তলত আপুনি নিজৰ আধাৰ নাম্বাৰ মাৰিব, ইয়াত আধাৰ নাম্বাৰ মাৰি কিনে আপোনালোকে লিংক ষ্টেটাছত ক্লিক কৰি দিব, ভেৰিফাই, এইটো চাওক, ভেৰিফাই লিংক আধাৰ ষ্টেটাছত ক্লিক কৰি দিলে আপোনালোকে নিজৰ ষ্টেটাছটো, আপোনালোকৰ আধাৰ কাৰ্ডৰ লগত পান কাৰ্ড লিংক হৈছে নাই সেইটো কথা গম পাই যাব। এতিয়া চাওক আকৌ এই পেজটোলৈ ৰিটাৰ্ণ হ'লোঁ, ইয়াত আপোনাৰ অপশ্যন এটা পাব লিংক আধাৰ, আৰু ইয়াত আৰু এটা অপশ্যন আছে চাওক আপোনাৰ ভেৰিফাই ইয়'ৰ পান। তো ইয়াত গ'লে আপোনাৰ পান কাৰ্ডখন এক্টিভ হৈ আছে নাই সেইটো কথা আপুনি জানিব পাৰিব। তো এতিয়া মই যাওঁ আপোনালোকৰ লিংক আধাৰত। ইয়াত চাওক আপোনালোকৰ কিছুমান ইনফৰ্মেশ্যন দিয়া হৈছে, আপোনালোকে আহি এই পেজটো পঢ়ি ল'ব। তো আপোনালোকৰ 1000 এটা পে'মেণ্ট ল'ব বুলি কোৱা হৈছে, আৰু আপোনালোকৰ যদি এতিয়ালৈকে 30 June আপোনালোকে কৰা নাই তেতিয়াহ'লে আপোনাৰ পান কাৰ্ডখন, যিখন আপোনাৰ পান কাৰ্ডখন নিষ্ক্ৰিয় হৈ যাব বুলি ইয়াত কোৱা হৈছে। তো আপোনালোকৰ ইয়াত চাওক আৰু এটা নোট দিয়া হৈছে, ভালকৈ আপোনালোকক জুম কৰি দেখাইছোঁ নোটটো। ফলোয়িং কেটেগৰিজ আৰ এক্সেম্পটেড ফ্ৰম আধাৰ পান লিংকিং। তো আপোনালোকৰ যিখিনি কেটেগৰী আছে তেওঁলোকক আধাৰ আৰু পান লিংকিঙৰ পৰা আপোনালোকক মানে নকৰিলেও আপোনালোকৰ হৈ যাব, তো তেনেকুৱা ধৰণে কোৱা হৈছে। তো NRIs আপোনালোকৰ নট এ চিটিজেন অফ ইণ্ডিয়া, আপোনালোকৰ যিসকল 80 years এবভ আছে তেওঁলোক, আপোনালোকৰ ষ্টেট অফ ৰেচিডেঞ্চ ইজ আসাম, মেঘালয় অৰ জম্মু কাশ্মীৰ। অৰ্থাৎ আপোনালোকৰ যিসকল আসাম, মেঘালয় আৰু জম্মু কাশ্মীৰৰ ষ্টেটৰ আপোনালোকে বিলং কৰে, তেওঁলোকে যি পান আধাৰ লিংকিং সেইটো নকৰিলেও আপোনালোকৰ হৈ যাব বুলি ইয়াত কোৱা হৈছে। তো আপোনালোকে সকলোৱে এইটোক লৈ কনফিউজ হৈ আছিল, তো আপোনালোকৰ বেলেগ ষ্টেটৰ কাৰণে এইটো মেণ্ডেটৰী কৰা হৈছে, এতিয়ালৈকে অসম, মেঘালয় আৰু জম্মু কাশ্মীৰৰ বাবে এইটো আপোনালোকৰ মেণ্ডেটৰী কৰা হোৱা নাই। অৰ্থাৎ আপোনালোকে পান কাৰ্ড আৰু আধাৰ কাৰ্ড লিংক নকৰিলেও আপোনালোকে কোনো ধৰণৰ প্ৰব্লেম নহয়, আপোনালোকৰ পান কাৰ্ড বন্ধ হৈ নাযায়। তো সেইটো কথা আপোনালোকৰ ইয়াত লিখিয়ে দিছে, চিম্পলি আপোনালোকে পঢ়িব পাৰে, বা আপোনালোকক মই যিটো প্ৰচেছ দেখাইছোঁ সেইটো প্ৰচেছত আহিও আপোনালোকে নিজে ইয়াত চাই ল'ব পাৰে। তথাপিও আপোনালোকক মই এবাৰ কৰি কিনে দেখাই দিছোঁ, আৰু এটা আপোনালোকৰ ইয়াত ইনফৰ্মেশ্যন ওলাব। তো আপোনালোকে ইয়াত প্ৰথমে পান নাম্বাৰ এণ্টাৰ কৰিব আৰু আধাৰ নাম্বাৰ, তো মই কৰি কিনে দেখাই আছোঁ আপোনালোকক। মই ফিল আপ কৰি দিলোঁ, আপোনালোকৰ যিখিনি পাৰ্চনেল ডিটেইলছ সেইখিনিতো আপোনালোকক মই দেখাব নোৱাৰিম, সেইটো কাৰণে আপোনালোকক দেখুওৱা হোৱা নাই। তো ডাইৰেক্ট মই এতিয়া ভেলিডেটত ক্লিক কৰিম। ভেলিডেটত ক্লিক কৰাৰ লগে লগে চাওক আপোনালোকৰ এটা ইনফৰ্মেশ্যন আহিছে, ইয়'ৰ পান ইজ এক্সেম্পটেড ফ্ৰম আধাৰ পান লিংকিং। তো আপোনালোকক মানে মুক্তি দিয়া হৈছে আধাৰ পান লিংকিঙৰ পৰা। ইফ ইউ ষ্টিল ৱান্ট টু লিংক ইয়'ৰ পান উইথ আধাৰ, তো আপোনালোকে যদি তথাপিও আপোনালোকৰ পানৰ সৈতে আধাৰ কাৰ্ড লিংক কৰিব বিচাৰে তেনেহ'লে আপোনালোকৰ কোনো ধৰণৰ পেনাল্টি নালাগে বুলি লিখা হৈছে, ন' পেনাল্টি উইল বি চাৰ্জ ফৰ আধাৰ পান লিংকেজ। তো আপোনালোকৰ কোনো ধৰণৰ আধাৰ পান লিংকৰ বাবে কোনো ধৰণৰ পেনাল্টি ইয়াত দৰকাৰ নহয় বুলি আপোনালোকৰ ইয়াত কোৱা হৈছে। তো আপোনালোকে যদি কৰিব বিচাৰে তেতিয়াহ'লে কণ্টিনিউ ক্লিক কৰিব দিছে, কণ্টিনিউ ক্লিক কৰি দিছোঁ।
এতিয়া চাওক আপোনালোকৰ ইয়াত পান নাম্বাৰ আধাৰ নাম্বাৰ এইবিলাক মই আপোনালোকক শ্ব' কৰা হোৱা নাই। তো ইয়াত আপোনালোকৰ নেম এজ আধাৰ, তো সেইটো ডাইল কৰি লিখিব লাগিব, আধাৰ যিটো নাম আছে আৰু আপোনালোকৰ মোবাইল নাম্বাৰ। তাৰপাছত আপোনালোকে লিংক আধাৰত ক্লিক কৰি দিব। লিংক আধাৰ ক্লিক কৰাৰ লগে লগে আপোনালোকৰ মোবাইললৈ এটা অ'টিপি যাব, ইয়াত অ'টিপিটো আপোনালোকে বহাই দিব। তো ভেলিডেট অপশ্যনত ক্লিক কৰি দিব। ভেলিডেট অপশ্যনত ক্লিক কৰাৰ লগে লগে চাওক সমথিং ৱেণ্ট ৰং বুলি ওলায়, প্লিজ ট্ৰাই এগেইন লেটাৰ। তো আকৌ যদি মই ভেলিডেট কৰোঁ আপোনালোকক অ'টিপিটো ইনকাৰেক্ট দেখায়। আকৌ যদি মই আপোনালোকৰ ৰিচেণ্ট কৰিও অ'টিপি দিওঁ তথাপিও আপোনালোকৰ ইয়াত দেখাব অ'টিপি প্ৰব্লেম দেখাব। আকৌ পৰা মই ভেলিডেট কৰিছোঁ, চাওক দ্য অ'টিপি এণ্টাৰ্ড ইজ ইনকাৰেক্ট দেখাইছে। তো ক্ল'জ কৰি দিলোঁ। অৰ্থাৎ আপোনালোকৰ মই বাৰে বাৰে ট্ৰাই কৰিছোঁ বেলেগ বেলেগ মোবাইলৰ পৰা, বেলেগ বেলেগ মোবাইলৰ পৰা আপোনালোকৰ বা লেপটপৰ পৰা ট্ৰাই কৰিছোঁ বেলেগৰ আধাৰ কাৰ্ড পান কাৰ্ড লৈ কিনে, কিন্তু আপোনালোকৰ হোৱা নাই। বাৰে বাৰে অ'টিপি প্ৰব্লেম দেখাই আছে। তো আপোনালোকৰ আধাৰ আৰু পান কাৰ্ড লিংক কৰিবলৈ পৰা নাই পিছৰ ষ্টেটাছটো, আপুনি ভেৰিফিকেশ্যনত যিটো অ'টিপি আহে তাৰ পৰা। তো এইটো আপোনালোকৰ ছাৰ্ভাৰ প্ৰব্লেমো হ'ব পাৰে বা আপোনালোকৰ কিবা প্ৰব্লেমো দিব পাৰে, সেইটোতো মই ক'ব নোৱাৰিছোঁ, কিন্তু কৰিব পৰা হোৱা নাই। পাছত যদি মই কৰিব পাৰোঁ তেতিয়াহ'লে আপোনালোকক নিশ্চয় ভিডিঅ'ত জনাম, সম্পূৰ্ণ প্ৰচেছটো আপোনালোকক দেখাম, লিংক কেইদিনত হ'ল কি হ'ল সকলোবিলাক দেখাম। কিন্তু 30 জুন ইয়াৰ লাষ্ট ডেট বুলি কোৱা হৈছে আৰু তেতিয়ালৈকে আপোনালোকৰ 30 জুনলৈকে ফ্ৰী আছে। তো আপোনালোকৰ 30 জুনলৈকে ফ্ৰী আছে। তো সেইটোৱে আছিল আজি ভিডিঅ'টো। আপোনালোকে গম পাই গ'ল যে আধাৰ কাৰ্ড পান কাৰ্ড লিংক কৰা আপোনালোকৰ মেণ্ডেটৰী নহয় আসামৰ বাবে বিশেষকৈ। তো আপোনালোকে কোনো ধৰণৰ চিন্তা কৰিবলগীয়া কাৰণ নাই, কাৰণ আপোনালোকৰ পান কাৰ্ড বন্ধ হৈ নাযায়। তো আজি ভিডিঅ'টো আছিল ইমানটোৱে। যদি ভিডিঅ'টোৰ ইনফৰ্মেশ্যনখিনি চাই ভাল পালে তেনেহ'লে এটা লাইক কৰি দিব আৰু যিসকল বন্ধু বান্ধৱী এই আপডেটটো বিচাৰি আছে তেওঁলোকলৈ শ্বেয়াৰ কৰি দিব। ধন্যবাদ।